মাছ তো লোকাল মাছ জাপৰি বিলৰ ও দেখাছ যে তু পেট বিখাব কি তু পেট বিখাব কি খোৱাতে এবাৰ দেখাম খোৱাতে এবাৰ দেখাম ইয়া খাই লোৱা এগৰা এক নম্বৰ গৰা দুই নম্বৰ জলা হৈছে না জলা ভাইছো মজা কচু হিছে দেই নমস্কাৰ বন্ধুই আজি মানে মই ৰান্ধনী বুলি কোৱাৰ লগে লগে জানি আৰু ঢেৰ কৰিবলগীয়া কাম থাকে আৰু সদায় মানে ঘৰতে খাইছোঁ টেষ্টটো হৈছে বা নহৈছে সেইটো বেলেগ কথা কিন্তু আজি ভাবিছোঁ বোলো ঘৰতে খাম কিন্তু অলপমান বেলেগ ষ্টাইলত খাম বেলেগত খোৱা নিচিনাকৈ হোটেলত বা ৰেষ্টুৰেণ্টত খোৱা নিচিনাকৈ আজি লোকেল ৰেষ্টুৰেণ্ট মানে ঘৰতে খাম বুলি ভাবি এয়া কলপাত লৈ আহিছোঁ এয়া ধুনীয়াকৈ পাৰি লৈছোঁ আৰু কলপাত লৈ লৈছোঁ আজি মই ৰান্ধনীৰ কাৰণে বনাইছোঁ কিবাকিবি সেই সকলোবোৰ চাব লাগিব আপোনালোকে এনেকৈও খাব পাৰি বুলি মই ভাবি লৈছোঁ যে হোটেলত যেনেকৈ খায় বাহিৰত গৈ পেলাই আজি আমি ঘৰতে খাম লাইশাকৰ জ্বলা ভাজি লাইশাকৰ জ্বলা ভাজিটো হ'লেই খাব পৰা হৈ যাব বাহিৰত পাত পাতি পাৰি থোৱা আছে কলপাতত খাম মানে আজি এইফালে কচু ভোল তাৰপিছত বিলাহী একেলগে ৰেডি হৈ গ'ল আমাৰ লাইশাক জ্বলা ভাজি আৰু এয়া মাছৰ আঞ্জা হৈ গৈছে ৰেডি আমি খাম দুজনে খাবানে মই খাম খালি পাতত নোখোৱা নেকি পাত আমাৰ ৰেডি হৈ গ'ল লাহে লাহে এয়া বিলাই দিয়া দুজনে বহি লোৱা বহি লোৱা বহি লোৱা বহি লোৱা ৰেডি হৈ গ'ল আৰু পাত চাত ৰেডি হৈ গৈছে আজি মানে ঘৰতে মানে হোটেলত খোৱা নিচিনাকৈ খাম ৰান্ধনি মই সেইটো কাৰণে সেয়া কলপাতত খাম বুলি ভাবি লৈছোঁ তাৰপাছত মা বাৰু নাই বাবাও এফালে গুচি গৈছে সেইকাৰণে নিজে বনাই নিজে আৰু ঘৰতে খাম বুলি কলপাত ৰেডি কৰি লৈছোঁ আৰু মাছৰ আঞ্জা বনালোঁ বাৰু তাৰপিছত ভাত কি কম খাবি কম খাবি কেলি খাইছোঁ ৰাতিপুৱা হৈ যাব ভাত মাছ এক পিচ ডাঙৰ সুজনা মাছ কচু তাৰপিছত ভোল মাছ কচু ভোল সুজনাৰ কাৰণে মানে এক্সট্ৰাকৈ কৰিছোঁ সুজনা ভাগত এয়া মানে জ্বলা নিদিয়াকৈ ৰাখি থৈছোঁ এয়া জ্বলা নিদিয়াকৈ দাইলটো আৰু মাছটো ফ্ৰাই মাছ ৰাখিছোঁ তাৰপিছত লাইশাক মাছৰ মাথা জ্বলা ভাজি মাছৰ মাথা জ্বলা ভাজি তাৰপাছত মই লৈ লওঁ বাবাৰ কাৰণে ভিতৰত থৈ দিয়া আছে এয়া ঘৰ লাগিলে হৈ যাব বিজলিকা দিম টিপটপকৈ ৰেডি হৈ গ'ল এয়া এয়া মাছৰ মাথাৰ জ্বলা ভাজি মাছৰ মাথাৰ জ্বলা সুজনাৰ কাৰণে এক্সট্ৰাকৈ এইটো জ্বলা ভাজি জ্বলা নিদিয়া খাম আৰু টিপটপকৈ মানে এনেকৈ খালে কি টেষ্টটো বেলেগ হ'ব বুলি ভাবিছোঁ প্ৰথমবাৰৰ কাৰণে পিকনিক বাৰু খাবলৈ যোৱা নাই সেইকাৰণে ঘৰতে পিকনিকৰ নিচিনাকৈ ৰেডি কৰি লৈছোঁ পিকনিক যাম পিকনিক খাবলৈ যাবলৈ নৱেম্বৰ সোমাইছেহে গতিকে জানুৱাৰী ডিচেম্বৰ খাবলৈ যাবই লাগিব আজি ঘৰতে আৰম্ভ কৰি দিওঁ পিকনিক আমাৰ সেয়া মণি মানে আজি ছুটিত আছে ৰান্ধনি মই সুজন্যা ক'ত গ'ল জ্বলা খাবানে নোখোৱানো জ্বলা নিদিয়াকৈ তোমাৰ কাৰণে এইটো পাত দেই এইখন সুজন্যা এইখিনিত তুমি বহিব লাগিব বেঠক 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 বেঠ যাওঁ আজি মানে আমি ৰেষ্টুৰেণ্টত খোৱা নিচিনাকৈ খাইছোঁ ভাল লাগিছে নাই ঠিক আছে আমি খাবলৈ আৰম্ভ কৰোঁ আপোনালোকেও এনেকে বাহিৰত উলিয়াই খাই চাব আমি ফুলনিতে শুন লাহি লাহিও খাব নি লাহি কাৰণে এক্সট্ৰাকে পাত এটা লৈ আহিব লাগিছিলে পাছত খাব ন
ঠিক আছে ভিউয়ার্স, আমি খাবলে আরম্ভ করো আর আপনাদেরও বারো এনেকে খাই চাবসুন ঘরত কেতিয়াবা ভাল লাগিব। হাত ধো, হ্যাঁ হাত ধো, নহলে লাহিয়ে হাত ধুই দিব। হ্যাঁ পটাপট সুজনে এনে হাত ধুয়ে খাই বারো, কিন্তু বাহিরতো হাত ধুব লাগে বলে তাই পাহরি গেছে। তাই লাহি যা, লাহির কারণে বেলেগকে দি দিব লাগছিল। হাত ধোয়া আর ময়ো হাত ধুই লো। হাত ধুই ললু আমি আজি খাও খাও লাগিয়ে আছে। ও গুলনেমু, গুলনেমু আনছিল, কি হল গুলনেমু তো কটাই নাই মানে ভিতর খাবলে আরম্ভ করো আপনার খাই চাবো এনেকে ঘরতে। হ্যাঁ সুজনা, আরম্ভ সুজনে করলে ময়ো আরম্ভ করে দিও। ঠিক আছে, ভিডিওটো ভাল লাগিলে লাইক শেয়ার কমেন্ট করব আর এনেকেও খাই চাবো ঘরতে, ভাল লাগিব। আসলে সুদা ভাত হলেও রোদত বহি পেলায় খাই একটা আমেজ আছে, সেই আমেজটুকে আপনার কারণে আগবাই দিছো। ভাল লাগিলে ভিডিওটো শেয়ার করব, লাইক করব, বেয়া লাগিলে কমেন্ট করব। ডলা হল নি তোমার এই মাছটা কাঁহাত বাছি লবা দেই, মায়ে বাছি দিব কাঁহাত, আর মোক কোনে বাছি দিব? মই নিজে নিজে বাছি পেলায় খাব লাগিব। ঠিক আছে, ঠিক আছে, খুয়াত এবার দেখাম। খাই লো এগড়া, এক নম্বর গড়া, তারপর দুই নম্বর। ঠিক আছে, জ্বলা হয়েছে না? জ্বলা ভাইছো মজা, কচু সিজে দেই, কচু কম মজা লাগে। মাছ তো লোকেল মাছ, জাপুরি বিলর। জোলটো খাইছা মানে জ্বলা জোলটো ডাইটিং কৰিবলৈকে তো এ আৰম্ভ কৰিছো। নহয় নহয়, মই ডাইটিং নাছিব কৈ দিওঁ, আৰু ৰাতি মই কি কয় চাৰিটা নে মই আজি কৈছো চাৰিটা, নটা নটা মমোজ খাইছা কালি, নটা মমোজ খাই দিওঁ। এইটো ডাইটিং হয়, এনেকে ডাইটিং কৰিব লাগে। ঠিক আছে, খাই লওঁ। ঘৰত খালো, এদিন ধান কাটোতে পথাৰত খাব লাগিব। পথাৰত লাই মূলা সুদা ভাত হলেও খাই ভাল লাগে, মূলা আর শোল মাছ পথারত খাই। পথারত রবাব টেঙা বারো ঘর স্কুলত খালোই, ফেমাস, এদিন পথারত খাম গই, লই যাম আপনাদের ওলাব ভিডিওত। জলা ভাজি তো খালি লাই নহই, মূলা হব লাগছিল, মূলা আর শোল মাছ হব লাগছিল। আজি শোল মাছ নাপালো, সেইটো কারণে রৌ মাছে দি পেলায় বনাইছো। ভাত ভাত গল অলমান, লোভ লাগিব, কিন্তু লোভ লাগিব, কার লোভ লাগিব মানুহ, মই তেওঁলোকে বনাই খাব আকৌ ষ্টাইলটো হয় ন, শেষ হৈ গৈছে, মই ফাৰ্ষ্ট হ'ম। তুমি মা থার্ড হব এনে, শেষ হয়েছে আর মোর শেষ হয়ে গেছে, ভাত কেমন দিবা নি তুমি, শেষ করব নিল মক কই দিম দিয়া, দেখি যা মই একদম সাফা করে দিল, টিপ টপ করে দিল, খালি অলমানহে আছে, তুমি খা শেষ করা দিবা, কিমানটো অলমান লৈ লওঁ দেই, ইমানটো এইটো এইটো লম, জ্বলা নাই লগোৱা, মই হাতখন ধুই লৈছো, আৰু কেইটামান সুজনৰ পৰা লৈ লৈছো, কেলে সিমানটো তুমি খাব লাগিব আকৌ, কেলে নাখাওঁ, ক'লে বুজি চুজি নাপাওঁ।
লৈ লৈছো তেনে দেই এইটো লৈ লওঁ সব খাম মই আজি নিজে বনাই নিজে খাইছো সৰহ সৰহ এয়া বাবা আহিছেহে নামঘৰৰ পৰা আমাৰ খাই হৈ গৈছে আকৌ বাবাক দিব লাগিব ভাত হেক কৰা হেক কৰা হেক কৰা হেক কৰা ঠিক আছে মই সামৰণি মাৰিলোঁ চুচি বাচি আজি একদম টিপটপকৈ দিছোঁ আৰু আজি দেওবৰীয়া খাদ্য ভাত লাগে যদি ককাই আনি দিব দেখিছা ককা টিপ টপকে নামঘৰৰ পৰা চুৰিয়া তুৰিয়া পিন্ধি আহিছে এতিয়া ককাক আনি দিবা ভাত দেই আধা খাব নালাগে পুৰা খোৱা বাবাই কৰা শাক মানে বাৰীৰ শাক একদম চব বাৰীৰ মাছটো বাদ দি তুমি খাব নোৱাৰিব নহয় মাছটো কৈ দিছো বাবালৈ একদম চাফা কৰি দিলো দেই দেখিছা মোৰ নিচিনা চাফা কৰিবা একদম চাফাকে খাবা